গ্ৰহণ কৰিব লাগে আৰু তেখেতক সাংসদ পদৰ পৰা অনতিবিলম্বে বৰ্খাস্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আজি ৰেচলাৰসকলৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ সাধাৰণ প্ৰতিবাদ হৈ থকা নাই। নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনৰ যি তিনিটা বিখ্যাত প্ৰতিবাদ, কা বিৰোধী প্ৰতিবাদ, কৃষকসকলৰ আন্দোলন আৰু তৃতীয়টোৱে হ'ল এই ৰেচলাৰসকলৰ বিখ্যাত আন্দোলন, এই তিনিওটা আন্দোলন বৰ্তমানৰ যি চৈৰাতান্ত্ৰিক ব্যৱস্থা, চৈৰাতান্ত্ৰিক শাসন, ফেচিবাদী শাসন, সেই শাসনৰ বিৰুদ্ধে তিনিটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰতিবাদী কাৰ্যসূচী ৰূপে ইতিহাসত সদায় লিখিত হৈ থাকিব। যিমান দিন ব্ৰিজভূষণ চৰণ সিঙক বিজেপি চৰকাৰে ৰক্ষণাবেক্ষণ দি থাকিব, সিমান দিনেই বিজেপিৰ বিৰুদ্ধে জনতাৰ ক্ষোভৰ জুই যি উত্তাপ, সেই উত্তাপ লাহে লাহে বৃদ্ধি পাব আৰু নিশ্চিতভাৱে আমি ক'ব পাৰোঁ যে এদিন বিজেপি চৰকাৰ সেই জুইত দহিব। গতিকে অতি সোনকালে আমি ব্ৰিজভূষণ চৰণ সিঙক গ্ৰেপ্তাৰ কৰিবলৈ দাবী উত্থাপন কৰিছোঁ, তেওঁৰ সাংসদ পদ সম্পূৰ্ণৰূপে খাৰিজ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু লগতে তেখেতক ৰেচলাৰ ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ সভাপতি পদৰ পৰা, অধ্যক্ষ পদৰ পৰা বৰ্খাস্ত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু আমাৰ ৰেচলাৰসকলৰ প্ৰতি ন্যায় প্ৰদান কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। ধন্যবাদ। আৰু ভৱিষ্যতে অতি সোনকালে আমি ৰাইজৰ দলৰ তৰফৰ পৰা এটা প্ৰতিনিধি দলে গৈ দিল্লীত ৰেচলাৰসকলক সাক্ষাৎ কৰি, পালোৱানসকলক সাক্ষাৎ কৰি আমি তেখেতসকলৰ এই আন্দোলনৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শন কৰিম, সহমৰ্মিতা আমি দেখুৱাম আৰু অতি সোনকালে আমাৰ এটা প্ৰতিনিধি দলে দিল্লীত গৈ উপস্থিত হ'ব, সেই কথাও আপোনালোকৰ সন্মুখত ঘোষণা কৰিব খুজিছোঁ। ধন্যবাদ। ইয়াৰ পৰা তেখেতক বৰ্খাস্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু তেখেতক সাংসদ পদৰ পৰা অনতিবিলম্বে বৰ্খাস্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আজি ৰেচলাৰসকলৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ সাধাৰণ প্ৰতিবাদ হৈ থকা নাই। নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনৰ যি তিনিটা বিখ্যাত প্ৰতিবাদ, কা বিৰোধী প্ৰতিবাদ, কৃষকসকলৰ আন্দোলন আৰু তৃতীয়টোৱে হ'ল এই ৰেচলাৰসকলৰ বিখ্যাত আন্দোলন, এই তিনিওটা আন্দোলন বৰ্তমানৰ যি চৈৰাতান্ত্ৰিক ব্যৱস্থা, চৈৰাতান্ত্ৰিক শাসন, ফেচিবাদী শাসন, সেই শাসনৰ বিৰুদ্ধে তিনিটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰতিবাদী কাৰ্যসূচী ৰূপে ইতিহাসত সদায় লিখিত হৈ থাকিব। যিমান দিন ব্ৰিজভূষণ চৰণ সিঙক বিজেপি চৰকাৰে ৰক্ষণাবেক্ষণ দি থাকিব, সিমান দিনেই বিজেপিৰ বিৰুদ্ধে জনতাৰ ক্ষোভৰ জুই যি উত্তাপ, সেই উত্তাপ লাহে লাহে বৃদ্ধি পাব আৰু নিশ্চিতভাৱে আমি ক'ব পাৰোঁ যে এদিন বিজেপি চৰকাৰ সেই জুইত দহিব। গতিকে অতি সোনকালে আমি ব্ৰিজভূষণ চৰণ সিঙক গ্ৰেপ্তাৰ কৰিবলৈ দাবী উত্থাপন কৰিছোঁ, তেওঁৰ সাংসদ পদ সম্পূৰ্ণৰূপে খাৰিজ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু লগতে তেখেতক ৰেচলাৰ ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ সভাপতি পদৰ পৰা, অধ্যক্ষ পদৰ পৰা বৰ্খাস্ত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু আমাৰ ৰেচলাৰসকলৰ প্ৰতি ন্যায় প্ৰদান কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। ধন্যবাদ। আৰু ভৱিষ্যতে অতি সোনকালে আমি ৰাইজৰ দলৰ তৰফৰ পৰা এটা প্ৰতিনিধি দলে গৈ দিল্লীত ৰেচলাৰসকলক সাক্ষাৎ কৰি, পালোৱানসকলক সাক্ষাৎ কৰি আমি তেখেতসকলৰ এই আন্দোলনৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শন কৰিম, সহমৰ্মিতা আমি দেখুৱাম আৰু অতি সোনকালে আমাৰ এটা প্ৰতিনিধি দলে দিল্লীত গৈ উপস্থিত হ'ব, সেই কথাও আপোনালোকৰ সন্মুখত ঘোষণা কৰিব খুজিছোঁ। ধন্যবাদ।